পানীকুঠাৰে ৰাজপথত নামিল অংগনবাড়ী কৰ্মী সহায়িকা। অংগনবাড়ী কৰ্মী আৰু সহায়িকাৰ প্ৰতিবাদত উত্তাল শিৱসাগৰ। নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি প্ৰয়োগৰ ফলত অংগনবাড়ী কেন্দ্ৰ বন্ধ হোৱাৰ আশংকা অংগনবাড়ী কৰ্মী সহায়িকাৰ। সেয়েহে ৰাজ্যজোৰা বিক্ষোভ কাৰ্যসূচী অংগনবাড়ী কৰ্মী সহায়িকাৰ। শিৱসাগৰৰ দৃশ্য। শিৱসাগৰ জিলা সমাজ কল্যাণ বিভাগৰ কাৰ্যালয়ৰ সন্মুখত দেখিবলৈ পোৱা গল প্ৰতিবাদৰ জোৱাৰ। জিলাখনৰ কেইবা শতাধিক অংগনবাড়ী কৰ্মী আৰু সহায়িকাই প্ৰদৰ্শন কৰিলে বিক্ষোভ। নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি প্ৰয়োগৰ নামত অংগনবাড়ী কেন্দ্ৰক গুৰুত্বহীন কৰাৰ ষড়যন্ত্ৰ বন্ধ কৰা, অংগনবাড়ী কৰ্মী সহায়িকাক নিয়মীয়া চৰকাৰী কৰ্মচাৰী হিচাপে নিযুক্তি দিয়া, লগতে অংগনবাড়ী কৰ্মীৰ নিম্নতম মজুৰি 21,000 ধাৰ্য কৰা আদি বিভিন্ন দাবী সম্বলিত কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ। এই কাৰ্যসূচী কৰিছোঁ যিহেতু নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে অংগনবাড়ী কেন্দ্ৰলৈ ভাবুকিৰ সৃষ্টি কৰিছে। নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে 3 বছৰৰ পৰা 6 বছৰ ল'ৰা ছোৱালীখিনি প্ৰাথমিক বিদ্যালয়ৰ লগত চামিল কৰিব বিচাৰিছে। যিহেতু আমি অংগনবাড়ী কেন্দ্ৰত 3 বছৰৰ পৰা 6 বছৰৰ শিশুসকলক প্ৰাক্প্ৰাথমিক শিক্ষা প্ৰদান কৰোঁ আৰু এই শিক্ষাটো তেওঁলোকে LP স্কুলৰ লগত চামিল কৰিব বিচাৰিছে। কিন্তু দুখৰ বিষয় যে এটা অংগনবাড়ী এখন LP স্কুলৰ আণ্ডাৰত 3-4টাকৈ অংগনবাড়ী কেন্দ্ৰ আছে। তেওঁলোকে এটা অংগনবাড়ী কেন্দ্ৰ চামিল কৰিব। তেওঁলোকে তাত উল্লেখ কৰিছে যে যিগৰাকী অংগনবাড়ী কৰ্মী মেট্ৰিক পাছ, তেখেতসকলক এবছৰীয়া এটা প্ৰশিক্ষণ দিব আৰু যিবিলাক হায়াৰ ছেকেণ্ডেৰী পাছ তেওঁলোকক ছমহীয়া এটা প্ৰশিক্ষণ দি বিদ্যালয়ৰ লগত চামিল কৰিব। কিন্তু এখন এখন LP স্কুলৰ আণ্ডাৰত যেতিয়া নেকি 4-5টাকৈ অংগনবাড়ী চেণ্টাৰ আছে, এগৰাকী অংগনবাড়ী কৰ্মী যেনিবা তাত চামিলেই হ'ব, এটা কেন্দ্ৰ যেনিবা চামিলেই হ'ব, কিন্তু বাকী অংগনবাড়ী চেণ্টাৰবোৰ ক'লৈ যাব, বাকী কৰ্মীসকলৰ কি অৱস্থা হ'ব? কিন্তু অংগনবাড়ী কৰ্মী সহায়িকাৰ এই প্ৰতিবাদ তথা এই দাবী চৰকাৰখনে কাণসাৰ দিবনে নিদিয়ে সেয়া সময়তহে লক্ষণীয় হ'ব। শিৱসাগৰৰ পৰা পাৰ্শ্বজ্যোতি গগৈ, ৰিপৰ্ট নৰ্থ ইষ্ট নাও।